वेलकम बैक टू माय चैनल आज आमी माजुलीले जाबले उलाय स्वेतिया निमाती पालु हि आमी आज माने उलाय होते भिडीयो करিব নোৱাইলো খৰৰকে উলাই আহিলো আমি দেৰি হ'ব বুলি ভাবি কিন্তু দেৰি নহয় আমি আগতিয়াকে পাই গলো আমাৰ 12:45 ত ফেৰি আছে কিন্তু এতিয়া সময় 12টা বাজিলে থাকে না এতিয়া 12টা বাজিলে নেকি তাৰ পিছত চাই যাব আপোনালোকে ভিডিওটো মই যিমান পাৰো আপোনালোকক দেখাবলৈ চেষ্টা কৰিম কি কি পাৰো কি কি নোৱাৰো এফালে এতিয়া ৰোড দিছে অলপ ৰৈ আছো আনো তুমিও হাই কৈ দিয়া বাৰ বেটাই বাটতে শুই আহিছিলে আমি মাজুলী গৈছো কৈ দিয়া এখনো এখন ফেৰি এখনো যায় কিন্তু এতিয়া ৰৈ আছে এখন ব্ৰহ্মপুত্ৰ ইমান ধুনীয়া ভিউ আপোনালোকক অকণমান মই দেখাই দিছো ভাল লাগিছে এখন আমি যাব লগা ফেৰিখন আহি গ'ল এই মানুহবোৰ খালি হলেহে আমি সোমাই যাব পাৰিম আমি এই মাৰ গাড়ীবোৰ ওলাই আহিব এতিয়া মানুহবোৰ ওলাই আহিব মানুহবোৰ সকলো খালি হলেহে আমি এতিয়া সোমাই যাব পাৰিম ইয়াত এতিয়া ওপৰলৈ মই গৈ আছোঁ ওপৰত কিছুমান ফেৰিত বহিব পাৰি কিন্তু এইখনত নোৱাৰি এইখনত অকল ফেৰি চালকজনে বহিব পৰা সুবিধাহে আছে এফালে আছে বাথৰুম এতিয়ালৈকে ফেৰি চলা নাই আপোনালোকক অকণমান ভিউ দেখাই দিছোঁ এতিয়া ইয়াত বাইক গাড়ী উঠাব তাৰপিছতহে আমি যাব পাৰিম খুবেই ধুনীয়া পৰিৱেশ এয়া আমি বহি আছোঁ ফেৰিত বহি আছোঁ কৈ দিয়া আমি এতিয়া ফেৰিত বহি আছোঁ আমি জেঠাই ঘৰলৈ গৈ আছোঁ মেনামে আমাৰ চিপ্ছ খালে দেই এয়া ফেৰি যাবলৈ লৈছে এয়া ফেৰি চপাইছে আৰু আমি পাই গৈছোঁ এতিয়া কেনেকৈ বান্ধিছে চাওক আপোনালোকক মই দেখাই দিছোঁ Thank you.
এতিয়া পাৰত উঠি যাবলে সবে ৰৈ আছে নে কৈ এনি কৰি আমি ফেৰী পাৰ আমি আছো পাৰত যাবলে এতিয়া ৰৈ আছো এফালে বাইকবোৰ উলিয়াই আছে ইয়াত মাছ ধৰে নেকি মাছ ধৰে ইয়াত এনেকে কেনেকে কৰি মাছ ধৰে এইটো তলত নমাব লাগে উঠাব লাগে এইফালে নাও এখন আছে ইয়াত কেৰে হেল্ল' এভৰিওৱান আমি মাজুলী আহি পাই গ'লোঁ পাই আহি পাই ভাত চাত খাই মেলি এতিয়া আমি এনেই ফুৰিবলৈ অলপ টাইম ওলাই আহিলোঁ মানে আমাৰ বাহঁতৰ ৰিজৰ্ট আছে ৰিজৰ্টলৈ আহিছোঁ এনেই চাবলৈ আহিছোঁ এইফালে এইফালে যদি ইয়াত ইয়াত ভাত পানী বনাই ন ৰ উঠি চাওঁ ৰ মই বেক কেমেৰা আ কেলে ইয়াত ঢেৰি কেলে গুচালে ইয়াত মানুহ থাকে নগা ঘৰ নহয় ইয়াত চৌকা আছিলে চৌকাটো কি গুচালে নেকি চৌকা আছিলে আগতে মই আগতে আহোঁতে ইয়াত চৌকা এটা আছিলে কিন্তু এতিয়া নাই গুচালে থাকে এইফালে ইয়াত মানে মানুহ থাকিব পাৰে মানুহ থাকিবলৈ বনাইছে ন মানুহ থকা ৰিজৰ্ট হয় আমাৰ মেনামে নকল মাৰিছে মোক মই যি কওঁ তাকে কৈছে হে অঁ কি এফালে পিছফালটো এফালে বাথৰুম এফালে খেতি কৰিছে খেতি আলু ৰুইছে আলু নহৰু আৰু কি ৰুইছে আলু ৰুইছে নহৰু ৰুইছে আৰু পিঁয়াজ ৰুইছে এনেকুৱা এতিয়া সৰিয়হ চৰিয়হ সিঁচিব আৰু